জেগাটো আপোনালোকে বহুত দেখিছে, বহুত বহুত অসমত এনেকুৱা জেগা দেখিব চাবলগীয়া বহুতে আছে। কিন্তু কিন্তু মই আজি এনেকুৱা এটা জেগাৰ বিষয়ে ক'ম যোনটো আপুনি একবাৰ নাই একবাৰ হ'লে লাইফত যাবই লাগে। কিন্তু বহুত ভাল জেগা, মই নিজেও তাত বহুতবাৰ গৈছোঁ আৰু মোক বহুত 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 মজা লাগে তাত গৈ। মই যেতিয়াও তালৈ যাওঁ তেতিয়াই মই নিজৰ কাৰণে কেইটামান বহুত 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 ভাল মোমেণ্টছ কেইটামান লগত লৈ আহোঁ। আজি আমি যোনটো প্লেচৰ কথা জানিম তাৰ নাম হ'ল ডুমডুমা। চ' গাইজ, মই বিকাশ, আৰু এই ভিডিঅ'ত আমি জানিম ফ্ৰম দ্য অসম ফেক্টছ অফ ডুমডুমা। চ' লেটছ এক্সপ্ল'ৰ। ডুমডুমা এখন ইমানে ধুনীয়া জেগা হয় য'ত আপুনি এবাৰ নাই এবাৰ যাবই লাগে লাইফৰ। ডুমডুমা ঠাইখন তিনিচুকীয়া আণ্ডাৰত আহে, মানে তিনিচুকীয়াতে আছে বুলি ক'ব পাৰি। ডুমডুমাৰ পাঁচটা ৱাৰ্ডত ভাগ কৰা হয় যাৰ কাৰণে ইয়াত প্ৰতি 5 বছৰ ইলেকশ্যন হয়। হয় হয়, বেলেগ বেলেগ ঠাইতো ছেম হয়, জানো জানো। 2001ৰ ইণ্ডিয়ান চেঞ্চাছৰ মতে ডুমডুমাৰ টোটেল পপুলেশ্যন হয় 21,572, যাৰ ভিতৰত 11,476 মতা মানুহ আছে আৰু 10,096 মাইকী মানুহ আছে। ডুমডুমাত থকা সৰু ল'ৰা ছোৱালী যাৰ এই 0-5 বছৰৰ হয় তাহাঁতৰ টোটেল পপুলেশ্যন হয় 2,423, যোনটো ডুমডুমাৰ টোটেল পপুলেশ্যনৰ 11.23% হয়। আনহাতে ডুমডুমাৰ টোটেল লিটাৰেচি ৰেট হয় 85.52%, যোনটো ষ্টেট এভাৰেজ লিটাৰেচি ৰেট 72.19%ৰ পৰা বেছি হয়। ডুমডুমাত মেল লিটাৰেচি ৰেট আছে 89.38% আৰু ফিমেল লিটাৰেচি ৰেট আছে 81.15%। ডুমডুমাৰ এটা মজা বস্তু আছে যাৰ নাম হয় ডুমডুমা গ্ৰীণ ক্লাব, যোনটো এটা এনভাইৰমেণ্টেল অৰ্গেনাইজেশ্যন হয়। ডুমডুমা গ্ৰীণ ক্লাবটোৰ মেইন হেড, মানে যাৰ আণ্ডাৰত এই ক্লাবটো আছে, তাৰ নাম হ'ল MD বেলাল শ্বেইখ হুছেইন। সি এজন ষ্টুডেণ্ট হয় লগতে এটা ছ'চিয়েল ৱৰ্কাৰো হয়। ক্লাবটো ষ্টাবিট 5 জুন 2012 কৰিছিলে। এতিয়া সেই ক্লাবৰ প্ৰেচিডেণ্ট হয় MD বেলাল শ্বেইখ হুছেইন, ভাইচ প্ৰেচিডেণ্ট হয় নিকিতা ভৌমিক আৰু ছেক্ৰেটেৰী হয় ৰমেশ কুমাৰ তাঁতী। ক্লাবটো একদম এক্টিভ হৈ আছে আৰু তেওঁলোকে বহুত প্ৰগ্ৰেমো কৰিছে। ইট ইজ এফিলিয়েটেড উইথ মিনিষ্ট্ৰী অফ এনভাইৰমেণ্ট গভৰ্ণমেণ্ট অফ ইণ্ডিয়া। মেইন যোনটো কাম এই ক্লাবটোৱে চায় সেইটো হ'ল এনভাইৰমেণ্টেল ইছ্যু আৰু গ্ল'বেল ৱাৰ্মিং। 2012ৰ পৰাই তেওঁলোকে বহুত ভাল ভাল প্ৰগ্ৰেম কৰিছে, বেলেগ বেলেগ ঠাইত গৈ গৈ আৰু এনভাইৰমেণ্টৰ বাবে মেজৰ কণ্ট্ৰিবিউচন দিছে। ডুমডুমাত বহুত ভাল ভাল বেলেগ বেলেগ স্কুলো আছে, যাৰ ভিতৰত কেইটামান স্কুলৰ নাম হ'ল ডুমডুমা বাংগীয়া বিদ্যালয়, হুনলান হাই ছেকেণ্ডেৰী স্কুল, গাৰ্লছ হাই স্কুল, লটাছ একাডেমি ডুমডুমা, KVARC ডুমডুমা, ডুমডুমা জাতীয় বিদ্যালয়, শিশু নিকেতন, টুইংকল ষ্টাৰ স্কুল। ইমান ইনফৰ্মেশ্যন নাছিলে আজি, হ'লে বি অলপ চলপ মই যিমান পাৰোঁ ডুমডুমাৰ বিষয়ে উলিয়াব চেষ্টা কৰিছোঁ। চ' ইমানে আছিলে আজি ডুমডুমাৰ কথা। আপোনালোকে যদি আৰু কিবা জানে ডুমডুমাৰ বিষয়ে মোক কমেণ্টত কৈ দিব, মই নেক্সট পাৰ্টত সেইবিলাক চব ইনক্লুড কৰি দিম। থেংক ইউ। যদি আপুনি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব, আৰু কমেণ্টটো কমেণ্ট জৰুৰ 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 কৰিবই। আৰু যদি আপোনাক এনেকুৱা কণ্টেণ্ট আৰু লাগে ফিউচাৰত, তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তলত ৰঙাকৈ এটা বাটন আছে নহয়, তাৰ ওচৰত ছাবস্ক্ৰাইব কৰাৰ পিছতে ওচৰত এটা ঘণ্টাৰ নিচিনা বস্তু দেখিব, ঘণ্টাটো দবাই দিব যাতে আপুনি কিবা নতুন ভিডিঅ' পালে নটিফিকেশ্যনটো আপোনাৰ ওচৰত পাই যায়। থেংক ইউ ছ' মাছ, মই বিকাশ, বাই বাই।